আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাসু সাধক সুন্দৰৰ

শ্ৰোতাসকল সাধক সুন্দৰৰ এই অনুষ্ঠানটিলৈ আপোনালোকক আদৰণি জনাইছোঁ আজি আমাৰ সতে আছে আপুনি আমি সকলোৱে যাৰ গীত শুনি ভাল পাওঁ তেনে এগৰাকী কণ্ঠশিল্পী আকাশবাণী গুৱাহাটীৰ তেখেত শিল্পী আৰু তেখেতে বিভিন্ন ঠাইলৈ গৈ গীত পৰিৱেশন কৰি ৰাইজৰ সমাদৰ লাভ কৰিছিল এতিয়াও তেখেতে গীত গায় তেখেত হ'ল হাফেজা বেগম চৌধুৰী বাইদেউ আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছো মই আপোনালোকে আৰু এই অনুষ্ঠানলৈ মোক মাতি অনাৰ বাবে জ্ঞাপন কৰিছোঁ সাধক খুন্দৰ অনুষ্ঠানটিত আপোনাৰ সংগীত জীৱনৰ কথা পাতিম সংগীতৰ যি এক আপোনাৰ পৰিক্ৰমা শৈশৱৰ পৰা এতিয়ালৈ যি ধৰণে আপোনাৰ সংগীতৰ চৰ্চা আগবাঢ়িছে সেই কথা পাতিম কিন্তু প্ৰথমেই আমি জানিব বিচাৰিছোঁ আপোনাৰ শৈশৱৰ কথা আমি এবাৰ উভতি যাব বিচাৰিছোঁ আপোনাৰ শৈশৱৰ সেই দিনবোৰলৈ আপোনাৰ পৰিয়ালটোৰ কথা অলপ জানিব বিচাৰিছোঁ মই এখন খুব ডাঙৰ ঘৰৰ ছোৱালী মানে ডাঙৰ ঘৰ এই বুলি কৈছোঁ যে মোৰ এটা ডাঙৰ পৰিয়ালৰ ছোৱালী মোৰ বাই ভনী আমি আঠগৰাকী আৰু আমাৰ দাদা দুজন দাদা মানে মোৰ ককাই মই সাত নম্বৰ হয় আৰু মোৰ তলত আৰু এজনী ভণ্টী আছে আমি ছোৱালী আমি আঠজনী সেনেকুৱা এখন ঘৰত আমাৰ সংগীতৰ ক্ষেত্ৰত বহুতখিনি মানে আগ্ৰহ আছিলে কিন্তু সকলোৱে সমানে যাব পৰা নাছিলোঁ তথাপি আমি সংগীত বিৰাট ভাল পাইছিলোঁ আৰু মোৰ দেউতা আৰু মা তেওঁলোকেও বহুত আগ্ৰহী আছিলে জীয়ৰী সেই কথাটো মই প্ৰথমে কৈছোঁ যে মই মাৰৈগাঁও দৰং জিলাৰ চিপাজাৰৰ ওচৰৰ মাৰৈগাঁৱৰ মই ছোৱালী যিখন ঐতিহ্যমণ্ডিত গাঁও য'ত মোৰ আছে আজো ককা পৰশু ওজা ভগু ওজা তাৰপিছত মোৰ গুৰু ললিতচন্দ্ৰ ওজাদেৱৰ এই ঠাইতে মোৰ আছে আৰু সেই তাৰে মোৰ ছোৱালী মই উত্তৰ গুৱাহাটীৰ ৰং মহলৰ বোৱাৰী আৰু বৰ্তমান মই গুৱাহাটী জুৰিপাৰৰ নিবাসী আপুনি কৈছে যে আপোনালোক দহগৰাকী ছোৱালী আৰু আপোনালোকৰ দাদা গতিকে শৈশৱৰ পৰা সংগীতৰ চৰ্চা কৰিছিল সেই বিষয়ে কওকচোন সৰুতে তাৰমানে মই মোৰ মাৰ মুখত শুনিছিলোঁ গীত মায়ে মানে অনবৰতে কেতিয়াবা মা খুব গহীন গম্ভীৰ মানুহ আছিলে কিন্তু তেওঁৰ মুখত মই গান এটি শুনিছিলোঁ আৰু সেই গীতটি মই মই নিজে নিজে মানে ময়ো গাবলৈ চেষ্টা কৰিছিলোঁ আৰু সেই গীতটো মই অকণমান গাই দিওঁ হয় ভাল লাগিব আৰু মোৰো ভাল লাগিব যে মোৰ মাৰ গানেৰে মই আৰম্ভ কৰিছোঁ তেওঁৰ নামটো কৈ দিলে ভাল লাগিব মোৰ মাৰ নাম আছিলে শাৰুণিশ চৌধুৰী আৰু মোৰ আবাৰ নাম কালিৰ বস চৌধুৰী আৰু মই মায়ে গোৱা গীতটো অকণমান গাই দিছোঁ হৰি চৰণ দিয়া হে জলধির মাঝে তুমি হে আসানু কোতে প্রভু তুমি নারায়ণ এই হরি দিযা হে জলধির মাঝে তুমি হয়বতারহে আসানু কোতে প্রভু তুমি নারায়ণ এইখিনি মানে মাৰ মুখত মই সদায় শুনিছিলোঁ মোৰ ভাল লাগিছিলে আৰু তেতিয়াৰ পৰাই মই আৰম্ভ কৰি দিছোঁ কিজানি আপুনি মাৰ মুখত শুনা বুলি কৈছে মায়ে গীত গাইছিল নেকি মায়ে গীত গোৱা নাছিল কিন্তু মই নাজানো ভালকৈ তেতিয়া মই অঁ অঁ মোৰ মা বহুত সোনকালেই ঢুকাইছে তথাপি যিখিনি সময় লগ পালোঁ সেইখিনি সময়ত মই মানে মাৰ মুখত প্ৰায় এই গানটোৱেই শুনিছিলোঁ হয় আৰু আপোনাৰ বাইদেউ বা দাদা কোনোবাই মোৰ বাইদেউ মোৰ পাঁচ নম্বৰ বাইদেউজনী তেওঁ বৰ্তমান নাই এই দুনিয়াৰ পৰা মানে আঁতৰি গৈছে আৰু আল্লাহ মৰমৰ হৈ গৈছে তেওঁ গান গাইছিলে তেওঁৰ নামটো কি আছিল তেওঁ মীনা কুমাৰী বেগম আছিলে তেওঁ মানে আধুনিক গীতবিলাক গাইছিলে

বাবাই এনে গাইছিলে বাবাই সদায় মানে কয় এইটো গায় পৰজনমৰ শুভ লগন যদি হে আমার হয় দেবাণে প্রিয় এই জনমে আর পূর্ণ আশা এই গীতটো মই প্রায় বাবার মুখত শুনিছিলোঁ তাৰপিছতো মোৰ দাদা ইছলামুদ্দিন আহমেদ সৰু দাদা তেওঁ খুব ধুনীয়া গজল গাইছিলে তেওঁ ৰেডিঅ'ত গোৱা নাছিলে কলেজত গাইছিলে আৰু তেওঁলোকে মোক বহুত উৎসাহিত কৰিছিল নৰুল হক চৌধুৰী মোৰ ডাঙৰ দাদা দুইজনেই মানে মোক সংগীতৰ ক্ষেত্ৰত মানে ক'ৰবাত নিয়া অনা এইবিলাক কৰিছিলে আৰু তেওঁলোক নোহোৱাহেঁতেনকেইজানি মই ইমানখিনি আগবাঢ়িবও নোৱাৰিলোহেঁতেন আৰু মোৰ ভণ্টি তাই মোৰ লগত যিকেই গায় আৰু মোৰ ওপৰৰ বাইদেউজনীও অলপ অলপ গায় আৰু

তেতিয়া আমাৰ চিপাঝাৰতে দেৱ বৰদলৈ বাইদেউ তেওঁ আৰু প্ৰফুল্ল চহৰীয়া নামৰ এগৰাকী শিক্ষক আছিলে তেওঁ আমাৰ স্কুলৰ শিক্ষক আছিলে তেওঁলোকে এটি কৰ্মশালা পাতিছিলে দেওধনী নৃত্যৰ আৰু তেতিয়া মই সৰু আছিলোঁ আৰু তেতিয়া মানে এইটো চিপাঝাৰ হায়াৰ ছেকেণ্ডেৰীত অনুষ্ঠানটো পাতিছিলে ললিত চন্দ্ৰ ওজাদেৱে মানে শিকাইছিল হেৰিটো মই ৰাতিপুৱাতে স্কুললৈ যাওঁ স্কুলত গৈ পেলাই ক্লাছ শ্লাছ কৰাৰ পিছত আকৌ আমাৰ টিউশ্যন ক্লাছো থাকে তাৰপিছত মানে গধূলি সময়ত মই তাত মানে নৃত্য শিকোঁ শিকিলে মানে আনিব যাব লাগে এই গধূলি হ'লেতো কোনোবা এজনে আনিব লাগিব তাৰ পৰা ৰাজি হৈ যায় সাতটা সাতটা বাজি যায় তেতিয়া কেতিয়াবা বাবাও যায় আৰু কেতিয়াবা বাবা লৈ আহিলে বাইদেউহঁতে কয় তই এইবিলাক কিয় শিকিব লাগে ইমান কষ্ট কৰি পেলাই এনেকৈ কয় তাৰপিছত যেতিয়া মই দেওধনী নাচিব হেৰি কৰিলোঁ তেতিয়া মানে কিছুমান মানুহে কৈছিলে যে এই মুছলমান ছোৱালী হৈ দেওধ্বনি নাচিছে এইবাৰ প্ৰথম মোৰ গুৰুৰ মানে ময়ে প্ৰথম মানে মুছলিম দেওধনী শিল্পী তেতিয়ালৈ হোৱা নাই যেন পাওঁ কিন্তু শিকিবলৈ চবে আগ্ৰহ কৰিব লাগে মই পাব আৰু সেইটো কথাত মই ভাবিছিলোঁ হিন্দু মুছলমানৰ কোনো পাৰ্থক্য নাই যি শিকিম যি হেৰি কৰোঁ নিজৰ প্ৰকাশ কৰা ক্ষমতা থাকিলে হিন্দু মুছলমান বুলি কোনো কথা নাই মই বৰগীতো গাওঁ সেইবিলাকৰ পৰাই মই অনুপ্ৰেৰণা পাইছিলোঁ আৰু লগতে কিছুমানে এনেই সমালোচনা কৰে গীত গালে মুছলিম ছোৱালী হৈ গীত গাব আমাৰ সেইখিনি সময়ত সেনেকুৱা ধৰণৰ আছিলে কিন্তু আমাৰ ঘৰখন খুব ভাল আছিলে ওচৰৰ মানুহখিনিও ভাল আছিলে সেইকাৰণে মই মানে উৎসাহ পাইছিলোঁ তেওঁলোকৰ পৰা আৰু আপুনি কৈছিলে আপুনি বৰগীতো গায় অলপ গাই শুনাব নেকি আজি অঁ বৰগীতেৰে কিন্তু মই মই যেতিয়া মানে ৰেডিঅ'ৰ প্ৰতি আকৃষ্ট হৈছিলোঁ ৰেডিঅ'ত মই জিকিৰো শুনিছিলোঁ ৰেকিবুদ্দিন ছাৰৰ জিকিৰ মই দূৰৈৰ পৰা শুনিছিলোঁ এদিন ৰাতি কাৰোবাৰ ৰেডিঅ'ত মানে বাজিছিলে মই পঢ়ি আছিলোঁ তেতিয়া মোৰ গানটো শুনি মোৰ চকু পানী ওলাই গৈছিলে মই এনেকৈ ভাবিছিলোঁ এই মানুহজনৰ গীতটো শুনিলোঁ ক'ত পাম ছাৰজনক মানে শিকিবৰ কাৰণে বা এনেকৈ ভাবিছিলোঁ কিন্তু পিছত কিন্তু ভগৱানে মোক তেওঁ তেওঁৰে শিষ্য কৰি মোক মিলাই দিলে সেইটো মোৰ মানে এটা মানে হেৰি ভাল লগা কথা আৰু বৰগীতটো তাৰমানে মই যেতিয়া যুৱবাণীত আপোনালোকৰ যেতিয়া যুৱবাণী অনুষ্ঠান আছিলে অঁ সেই যুৱৱাণী অনুষ্ঠানত মই ভাবিছিলোঁ মই কেনেকৈ যুৱবাণীত গান গাম এনেকৈ ভাবিছিলোঁ মোৰ খুব গাবলৈ মন এবাৰ অৰুণ লোচন দাস নে কমল লোচন দাস মই দুজনৰ এজন কোনোবা আছিলে আগতে ৰেডিঅ'ত তেওঁ এটা অনুষ্ঠান আছিলে থলতে বাণীবদ্ধ পৰিণা তাতে চিপাজাৰলৈ গৈ পেলাই মানে আমাৰ কেইজনমানৰ গান হেৰি কৰিছিল তাত মোৰ বৰগীত এটা আনিছিলে আৰু সেই বৰগীতটো ইয়াতে শুনি হেৰি জয়দাহঁতে ৰমেন দাঁহতে খুব ভাল পাইছিলে কৈছিল যে ছোৱালীজনীৰ কণ্ঠটো ভাল সেইটো মই অকণমান গাই দিছো কৃষ্ণ ৰাম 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 ৰাদ্ধ লোহলে লি আৰে হামোবি নে খুব ভাল লাগিল বাইদেউ আৰু আমি কথা পাতি থাকিম চিপাজাৰ মাৰৈ অঞ্চলৰ আপুনি ছোৱালী আৰু আমি সাধাৰণতে দেখোঁ গাঁও অঞ্চলসমূহত বিভিন্ন উৎসৱ পাৰ্বণৰ লগত সংগতি ৰাখি কিছুমান সাংস্কৃতিক অনুষ্ঠান হয় শৈশৱতে তেনেকুৱা কিবা অনুষ্ঠানত ভাগ লৈছিল দে অঁ প্ৰথমতে মই ঈদৰ ফাংচনত একদম সৰুতে আমাৰ গাঁৱত মানে ঈদত তেতিয়া ঈদত খেলা হয় ঈদৰ দিনা মানে ৰাতিপুৱাতে ঈদ নামাজ পঢ়ে তাৰপিছত ফিল্ডত মানে খেল হয় খেল শেষ হোৱাৰ পিছত গধূলি তাত ফিল্ডত গান তাৰপিছত গজল জিকিৰ এনেকুৱা ধৰণৰ হেৰি হয় আমি চাবলৈ গ'লো যাওঁতে দেখিলোঁ যে মোৰ খুৰা ছোৱালী এজনী ডাঙৰ বাইদেউ এজনী তেওঁ গুৱাহাটীত থাকে তেওঁ মানে হিন্দী গান এটা গাইছে হিন্দী গানটো গাওঁতে মানে তেওঁ কি পিন্ধিছে তেওঁ কেনেকুৱা কৰিছে মই সেইবিলাক চব চাই আছিলোঁ তাৰপিছত তেওঁ মানে পুৰস্কাৰ পালে দেই গানটো শেষ হোৱাৰ লগে লগে তেতিয়া হাততালি দি পেলাই তেওঁক মানে এটা ডাঙৰ আইনাৰ মানে ভয়মতা দিলে তাত আচাৰ ভৰাব পৰা হেৰি এটা দিলে চবে হাততালি দিলে তেতিয়া মোৰ বাইদেউ দুজনী মোৰ বাইদেউহঁতৰ লগৰ কেইজনীমান গৈছে নহয় চবে মোক পিঠিত খুচিয়াই গৈছে তই নাগা কিয় তই দেখোন এনেই ঘৰত খুব ফটফটাই থাকোঁ সেনে ক'লে এতিয়া মই মই ক'লোঁ যে মই নাগাওঁ তাৰ ওচৰত কৈছে গা গা তেতিয়া ক'লো মই মানে উঠি পেলাই গান এটা গালোঁ আৰু সেই গীত দিয়াইছিল এইটো এইখন পৃথিৱীত কোনো নাৰব অগাপি চাকৰি সকলো যাব এইখন পৃথিৱীত কোনো নাৰব অগাপি চাকৰি সকলো যাব মিছাতেই খেলিলোঁ দুনিয়াত খেলা মিছাতেই খেলিলোঁ দুনিয়াত খেলা এই গীতটি গাইছিলোঁ কিন্তু তেতিয়া মই এইখন পৃথিৱীত কোনো না ৰ'ব এইখিনি কথা মই বুজি পাওঁ অগা পি চাকৰি মই ভাবিছিলোঁ চাকৰিৰ কাৰণে বেলেগ ঠাইত গুচি যাব এনেকুৱা বুলি ভাবিছিলোঁ পিছতহে অৰ্থটো বুজি পালোঁ যে এইখন পৃথিৱীত কোনো নাথাকিব সকলো অগা পিছাকে মানে ইয়াৰ পৰা আঁতৰি যাব লাগিব সেইটো অৰ্থ আছিলে শৈশৱৰ পৰা আপুনি গীত গাইছে আৰু আপুনি কোৱা মতে আপুনি ছোৱালীৰ ভিতৰত সাত নম্বৰ আৰু ল'ৰা ছোৱালী আটাইখিনি মিলাওঁ তেতিয়াহ'লে আপুনি ন নম্বৰ হ'ব গতিকে আপুনি সৰুৱে ঘৰখনৰ সৰু ইমান ডাঙৰ পৰিয়ালটো আপুনি ঘৰখনৰ সৰু সকলোৱে চাগে মৰম কৰিছিল আপুনি তেতিয়া একেবাৰে শান্তশিষ্ট আছিল নে খুব উৎপতীয়া আছিল কেনেকুৱা আছিল আপুনি শৈশৱত তেতিয়া মই ক'বলৈ লাজেই লাগিছে আমাৰ ঘৰৰ কিজানি উৎপত্তি অলপমান ময়ে আছিলোঁ নেকি দেখাত ভদ্ৰ আছিলোঁ তামোলা গছত উঠাৰ পৰা আমাৰ ওচৰৰ বৌ এজনী আছে মানে আমাৰ কাষতে মোৰ বাইদেউতে যিটো ৰুমত পঢ়া শুনা কৰে এই বৌজনী মানে আমাৰ চোপা থাকে নহয় সেইফালৰ চোবাটো মানে তেওঁ মানে ঘৰৰ মানে সীমাতে তেওঁলোকৰ ঘৰটো তেওঁ খুব ৰাতিপুৱাতে পাঁচটামান চাৰিটামান বজাতে বাইদেউহঁতে যেতিয়া পঢ়ে সেইখিনি সময়তে তেওঁ পুতেঘঁতক খুব গালি পাৰে বেয়া বেয়া গালিবিলাক পাৰি থাকে সেই কৰি থাকে বাইদেউহঁতে কয় যে আমি পঢ়িব নোৱাৰোঁ ইমান চিঞৰ বা সঁ কৰি থাকে তো মোৰ এই খং উঠিলে মোৰ লগত আৰু দুজনী আছিলে আমি গৈছোঁ তামোলখিনিয়ে পাৰি আনিম গোটেইখিনি পাৰিলো তাৰপিছত আমি আবেলি টাইমত গৈছোঁ মই ওপৰলৈ উঠি গ'লোঁ উঠি যাওঁতে মোৰ ওপৰৰ পৰা দেখি যোৱা মানুহজনী একদম মানে কাৱালত কাজিয়া কৰি পেলাই একদম হেৰি কৰি পেলাই খোজকাঢ়ি বেকা বেকি কৰি খোজকাঢ়ি পেলাই আহিছে আৰু এজনীয়ে দেখি কৈছে আহিছে মই কৈছোঁ আহিছো ময়ো দেখিছোঁ এই মই কিন্তু তেওঁক দেখি পেলাই মই নামিবতো ভয়তে নামিবও খুজিছোঁ কিন্তু লগতে তামোলৰ সেই থোকাটো মানে এনেকে হাতেৰে টানি একদম লৈ চুচৰি আহিলোঁ তাৰপিছত মোৰ এইবিলাক গোটেই হেৰি হ'ল তাৰপিছত হেৰি হৈ গ'ল তাৰপিছত কোনেও নাজানে ৰাতি যেতিয়া শুইছো তেতিয়া মই মানে অকণমান মোৰ জ্বৰ উঠাৰ নিচিনা হৈছে মায়ে মানে চাই পেলাই কৈছে তোৰ কি হৈছে চাওঁ মোক যেতিয়া চালে যে এইবিলাক একদম পানী পানী পানীৰ নিচিনা ওলাইছে মানে তেতিয়া মায়ে মানে এটা সৰুকে চাপৰ এটা মাৰি গৈছে দিনটোত হেৰি কৰি ঘূৰি ফুৰা আৰু এতিয়া হেৰি কৰিছ এনেকে কৈছিলে আৰু সেনেকুৱা ধৰণৰ আছিলে অলপমান আৰু বন হৈ আছিল আপোনাৰ পঢ়া শুনা ক'ত হ'লচোন মই মাৰৈ মানে এল পি স্কুলতে তাতে পঢ়িছিলো তাৰপিছত বিজে ছোৱালী হাইস্কুলত মই হাইস্কুলৰ শিক্ষা লৈছো

আৰু বাবাই মানে ৰাতিপুৱা খুব ৰাতিপুৱা উঠি নামাজ পঢ়ে নহয় মই মানে ঘূৰাই ঘূৰি কৰি থাকোঁ মোক মায়ে এই হাৰমনিয়ামখন মই এতিয়াও মানে গুচোৱা নাই ইয়াৰ পৰা এইখন মোৰ মায়ে সাতশ পঞ্চাছ টকাত কিনি দিছিলে মোৰ মা ছেভেনটি নাইনত ঢুকাইছে আৰু মই সেইকাৰণে হাৰমনিয়াম তাৰমানে এখন নতুন হাৰমনিয়াম আনিলে মই এইখন হাৰমনিয়াম তাৰমানে বজোৱা নহ'ব সেইটো কাৰণে মই নতুন হাৰমনিয়াম এখনেই কিনা নাই এতিয়ালৈ আৰু মই এইখনতে মই মানে এইখনো ভালেই আছে এনেই মৰমটো যেন এতিয়াও আছে তাৰপিছত সেইটোৰ কাৰণে মানে ঘৰ ৰাখিলোঁ তাৰপিছত বাবাই মানে ৰাতিপুৱা হ'লে নামাজ পঢ়ে নহয় তে মই বাবা ডিষ্টাৰ্ব হ'ব গান গালে সিফালৰ ৰুমলৈও ৰাতিপুৱাতে যাব নোৱাৰোঁ সেইকাৰণে ওচৰৰ ৰুমটোতে মই কওঁ মই য'ত পঢ়োঁ সেইটো ৰুমতে মই গান গাব লাগিব ঘূৰা ঘূৰি কৰি থাকিলে তেতিয়া বাবাই মানে নামাজৰ হেৰি কৰি মাজতে কয় তোৰ নিজৰ কাম নিজে কৰি থাকাচোন এনেকৈ কয় ক'লে তেতিয়া মই বুজি পাওঁ যে বাবাই মোক গান গাব দিছে তেতিয়া মই ইফালে চিঞৰি থাকোঁ আৰু মানে হেৰি নাই ভয় নকৰোঁ আৰু তেতিয়া এনেকুৱা হেৰি আছিলে তাৰপিছত সেইখিনি সময়ত কৃষ্ণা হাজৰিকা নামৰ বাইদেউ এগৰাকী আছিল চিপাজৰ তেওঁ খুব ভাল গান গাইছিলে তেওঁ কিন্তু খুব নাম কৰিছিল সেইখিনি সময়ত কিন্তু সুবিধা নাপালে ৰেডিঅ'টো গাইছিলে যুৱ বাণীত গালে নেকি জেনেৰেলত নাগালে কিছুমান অসুবিধাৰ কাৰণে তেওঁলোকে সুবিধা নাপালে আৰু আমাৰ চিপাঝাৰ সেইফালে মানে বহুত ভাল গায়ক গায়িকা আছে সুবিধা পালে তেওঁলোকে হেৰি কৰোঁ মোৰ বেয়া লাগে কিছুমানে সুবিধা নাপায় কাৰণে গাব নোৱাৰে এনেকুৱা আৰু আমি সংগীতৰ কথা পাতি থাকিম আপুনি কলেজত পঢ়ি থাকোঁতে বিভিন্ন প্ৰতিযোগিতাত ভাগ লৈছে বা বিভিন্ন গীত গাইছে হয়তো আপুনি সেই সময়ত বিভিন্ন ঠাইত পুৰস্কৃতও হৈছে

তেতিয়া মানে মই দেখিলোঁ যে ৰিহাৰ্চেলত আহিছে কিশোৰগিৰি দাদা তেওঁ মানে মেণ্ডলিন লৈ আমাৰ গাঁৱলৈ গৈছিলে দিলীপ বৰুৱা মানে মোৰ দাদা এজন আছিলে আমাৰ তেওঁ গীটাৰ বজাইছিলে সেইবিলাক দেখি পেলাই মোৰ খুব ভাল লাগিলে আৰু তেতিয়া মানে মই আধুনিক গীত এটা গাইছিলোঁ আজি বহাগ আহিলে বুলি আৰু সেইটো মানে মোৰ ফাংচনত গোৱা প্ৰথম গান শিমলুর রঙা ফুল হয় কমুয়া তোলার দরে মনর সপনরে ফাগুনের গীত এটি হই আজি বহা গাহিলে বলি এই বহাগতে আহে কনোবা নাচনি এই বহাগতে আহে কনোবা তোকেই কবহি বুলু নাস্তাস্তাস্তই মই তোরে একেলগে নাচ নাচঘ বাদ বাকি তেতিয়া সিয়া কেনকু নেনাচি থাকি আর বারো নেনচি থাকিবি আউলি বাউলি জনী হয় আজি বহাগ আহিলে বলি শ্ৰোতাসকল আজি আমি বিশিষ্ট কণ্ঠশিল্পী হাফেজা বেগম চৌধুৰী বাইদেউৰ সৈতে তেখেতৰ সৈতে আমি বহি তেখেতৰ সুৰীয়া জীৱনৰ সেই সময়খিনি কথা পাতিছোঁ শিক্ষাৰ কথা পাতিলোঁ কিন্তু সংগীতৰ শিক্ষা আপোনাৰ কেনেকৈ আৰম্ভ হৈছিলে বা ক'ত আনুষ্ঠানিকভাৱে শিক্ষা লৈছিল কি কি শিকিছিল আপুনি সেই বিষয়ে কওকচোন অলপ মই সৰুৰ পৰা খুব আগ্ৰহী আহিছিলোঁ শাস্ত্ৰীয় সংগীত শিকিবৰ কাৰণে মোৰ বহুত মন আছিলে আৰু মই মই সঁচা কথা কওঁ মই আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ গীতৰ অনুষ্ঠান আছে মই এইটোৰ পৰা অনুপ্ৰাণিত হৈয়ে মই গীতৰ কাৰণে বেছি আকৰ্ষিত হৈছিলোঁ আৰু সেইটোৰ কাৰণে মই বিশেষ ব্যক্তি পাৰ্বিন চুলতানা বাইদেউৰ শাস্ত্ৰীয় সংগীতৰ প্ৰতিও মোৰ মানে আগ্ৰহ আছিলে ৰেডিঅ'তে শুনিছিলে তেওঁৰ গীত অঁ শুনিছিলোঁ আৰু সেইকাৰণে মই মানে শাস্ত্ৰীয় সংগীত শিকিম মানে মই নিজেই এনে ছাৰে ৰেগামাখিনি হেৰি কৰি আছিলোঁ কিন্তু মই একো নাজানিছিলোঁ তাৰপিছত চিপাঝাৰ্ট সংগীত বিদ্যালয় হওঁতে তাত আমি শিকিলোঁ তাত মই ফৰ্থ ইয়েৰ মানলৈ থাৰ্ড ইয়েৰ মানলৈ শিকিলোঁ শিকাৰ পিছত মই ইয়াতে কৰুণা শংকৰ ঠাকুৰীয়া ছাৰৰ ওচৰত শিকিলোঁ তাৰপিছত মই শিখা দত্ত ষ্টেট মিউজিক কলেজৰ তেখেতৰ ওচৰত ভাত খান্দি শিকিলোঁ ছাৰৰ ওচৰত গন্ধৰ্্বটো শিকিছিলোঁ আৰু এনেকে শিকিছোঁ তাৰপিছত বৰগীত শিকিছোঁ নন্দেশ্বৰ শইকীয়া ছাৰৰ ওচৰত অসম সাংস্কৃতিক সঞ্চালকালয়ৰ পৰা শিকিছোঁ জিকিৰটো শিকিছোঁ তাৰ পৰাই ৰিকি উদ্দিন ছাৰৰ পৰা আৰু এটা জিকিৰৰ মানে মোৰ গুৰু আছে কেৰিমুদ্দিন আহমেদ ছাৰ তেওঁ দুয়োগৰাকীৰে গীতখিনিৰ সুৰৰ ধাৰাটো বেলেগ বেলেগ মই দুয়োজন গুৰুকে মানে গুৰু মানি লৈছো আৰু দুইজনৰ ধাৰাটোৱে মই শিকিছোঁ আপুনি দুয়োগৰাকীৰে সেই ধাৰাটোৰ পাৰ্থক্য আছে সেই কথাখিনি ক'লে ভাল লাগিব ঋকি উদ্দিন ছাৰৰ ধৰক গান এটা সুৰটো এনেকুৱা ৰহমৰ গিৰিহঁত তুমি আল্লা চাহে বই যদি কৰা দৰিয়াৰ পাৰ দহে খুকুৰি হয় চাহে ভ নীন হয় সাহে ভয় হায় হায় আকন পাশে বছর যায় আল্লা গিরি হত তুমি আল্লাহ সাহে বই যদি করা দরিয়ার সেই গীতটে আকু কীমুদ্দিন সারে গাইছে ৰহমৰ গিৰিহঁত তুমিনো আল্লা চাহে বৈ যদি নো কৰা দৰিয়াৰ পাৰ এই ৰহমৰ গিৰিহঁত তুমিনো আল্লা চাহে বৈ যদি কৰা দৰিয়াৰ পাৰ এখেতে গাইছে অকণমান ওজাপালি টাইপত এই এনেকুৱা মানে দুয়োজনেৰে অলপ বেলেগ বেলেগ আৰু আপুনি কৈছে যে পাৰবিন চুলতানাৰ গীত শুনি আপুনি শাস্ত্ৰীয় সংগীতৰ প্ৰতি আকৰ্ষিত হ'ল আকাশবাণী গুৱাহাটীৰ যোগে আপুনি তেখেতৰ গীত শুনিছিল তেখেতৰ কোনটো গীত বিশেষ গীত যিটো গীতে আপোনাক খুব বেছিকৈ আকৰ্ষণ কৰিছিল সেই গীতটো কোনটো আছিল মানে সেই গীতটো একদম সৰুতে মই শুনিছিলোঁ যে সেইকাৰণে মোৰ গানটো মনত নাই কিন্তু মোৰ অলপ অলপ হেৰিটো মনত আছে মই দুই লাইনহে ক'ব পাৰিম হয় মনৰে যমুনা লহৰে লহৰে কপে মনৰে যমুনা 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 জমুনা লহৰে লহৰে কপে এইখিনিয়ে মোৰ মনত আছে তেওঁৰ এইটো বস্তুৱেই মোক মানে ইমানেই আকৰ্ষিত কৰিছিল যে মানে মই শাস্ত্ৰীয় সংগীত সেইকাৰণে শিকিলোঁ কিন্তু মই ভালদৰে শাস্ত্ৰীয় সংগীত শিকিব নোৱাৰিলোঁ মোৰ মানে অকণমান বাহিৰত গৈ শিকাৰ মন আছিলে কিন্তু তাৰ আগতে মোৰ বিয়াও হৈ গ'ল তাৰপিছতো মই যোৱাৰ সুবিধা পাইছিলোঁ কিন্তু মই নিজৰ ঘৰ সংসাৰৰ কথা ভাবি এইটো আগবাঢ়ি নগ'লোঁ আমি পৰৱৰ্তী খণ্ডত আপোনাৰ বৈবাহিক সম্পৰ্কৰ কথাও পাতিম আপোনাৰ এতিয়াৰ পৰিয়ালটোৰ বিষয়েও পাতিম আৰু আমি আকাশবাণীৰ সৈতে আপোনাৰ বিশেষ সম্পৰ্ক আছে সেই সম্পৰ্ক কিদৰে হ'ল বা কি ধৰণে আপুনি গীত গায় আপোনাৰ সংগীতৰ যাত্ৰাক আগুৱাই লৈ গ'ল আকাশবাণী গুৱাহাটীৰ যোগেদি সেই কথাখিনিও আমি দীঘলীয়াকৈ পাতিব লাগিব কিন্তু আজিৰ খণ্ডতে আমি সামৰিব লাগিব সময় হৈ আহিছোঁ প্ৰথম খণ্ডটি সামৰাৰ এটা কথা ভাল লাগিছে যে বাইদেউ আপুনি মুছলমান সম্প্ৰদায়ৰ পৰিয়ালটিৰ পৰা আহিছে কিন্তু আপুনি বৰগীত গায় আপুনি প্ৰথমগৰাকী দেওধনী নৃত্যশিল্পী বুলি আপুনি নিজে কৈছে আৰু কোনোবা যদি আছে আপুনি নাজানে এতিয়ালৈকে আপুনি তোয়ে মোক কোৱা মানে তেওঁ ঢুকাই গ'ল কিন্তু তেখেতে মানে সদায় য'তেই তেওঁ সভা সমিতিত কথা কয় তেওঁ সদায় মোৰ কথা কৈ গৌৰৱান্বিত অনুভৱ কৰিছিল মোক নিজেও কৈছিল যে মই তোৰ কথা কৈ পেলাই মই বহুত গৌৰৱ কৰোঁ সেইটো সেয়া মোৰ কাৰণে বহুত মানে এটা আশীৰ্বাদ স্বৰূপ হয়

লোকগীত শিকায় তেওঁৰ নাম মহেন্দ্ৰ শৰ্মা আছিলে আৰু এগৰাকী বাইদেউ আছিলে আপোনাৰ ৰেডিঅ'ত সকলোৱে জানিব ভাৰতী ডেকা তেওঁ আমাৰ সেই সেই অঞ্চলৰ মানে প্ৰথম লোকগীতৰ মানে মহিলা শিল্পী আছিল চাগে তেখেতে যেতিয়া লোকগীত গাই চবে কয় যে তেওঁৰ গান ভাল হৈছে ময়ো ৰেডিঅ'ত শুনো মোৰো ভাল লাগি যায় যে বাইদেউজনী ভাপ কেনে গাইছে তেতিয়া মই আধুনিক গীতৰ কথা ভবাই নাই মই তেওঁৰ লোকগীতৰ কথাটোৱে ভাবি থাকোঁ তাৰপিছত মই মানে দাদাক কৈ থাকোঁ ডাঙৰ দাদাক ক'লোঁ যে মোক তাত লৈ যাব লাগে দাদাই গৈছে বহুত দূৰ হয় এদিন লৈ গ'ল লৈ যোৱাৰ পিছত পিছত আৰু বাছখনৰ মানুহ এখন গাড়ী যায় গুৱাহাটীৰ পৰা এখন এখনেই বাছ যায় বৰাচুবা বুলি কয় চিপাঝাৰৰ মাজেৰে বৰদলগুৰি মাজেৰে গৈ একদম ভিতৰ পিনে আৰু এটা নদীৰ মাথুৱাৰীৰ তলত তেওঁলোকৰ ঘৰ আমাৰ তাত মোক লৈ গ'ল আৰু বাছ এখনেই যায় গুৱাহাটীৰ পৰা ৰাতিপুৱা দহটা বজাত আমাৰ সেইখিনি মানে ছাৰৰ ঘৰ দহটা বজাত পাই আমাৰ আমি মই নটা চাৰে নটাত উঠিব লাগিব গাড়ীত আৰু সেই বাছখন তাতে ৰৈ থাকে আবেলি আঢ়ৈটা বজাত গাড়ীখন আহে আমাৰ ঘৰ মই তিনিটা বজাত পাই যাওঁ তাৰপিছত তাত মই গৈ পেলাই ছাৰৰ ঘৰত প্ৰথম দিনা যাওঁতে দেখিছোঁ যে বাইদেউজনীয়ে তাত গানৰ ৰিহাৰ্চেল কৰি আছে আৰু তেওঁলোকে মোক বহুত মৰম কৰিছিলে ছাৰে বাইদেউ মৰম কৰিছিলে সদায় মোক খাবও দিছিলে গানো শিকায় তাৰপিছত ছোৱালীকেইজনী তেওঁৰ দুজনী ছোৱালী আছিলে সিহঁতে আহি পেলাই মোক মানে গাড়ীত মোৰ গাড়ীখন যেতিয়ালৈ নাহে তেওঁ তাতে বহি থাকে আৰু লোকগীত মই বহুতখিনি শিকিছিলোঁ তেওঁৰ পৰাও আৰু নৰেণ দাস ছাৰ গুৱাহাটীত থাকে তেওঁ পাব্লিচিটিৰ তেখেতৰ পৰাও মই বহুত গীতখিনি শিকিছোঁ তেওঁ মোৰ পৰমাৰ্ধ্য গুৰু আৰু তেওঁলোক গোটেইকেইজন অলপ আপুনি লোকগীত গাই শুনাব নেকি ঠিক আছে মই অকণমান গাই দিছোঁ নাবান্ধ এ অহে জননী মা কিনো দাৰুণী তই বিৰালে লৈ নোখাই আমাক ৰাধাই নাবান্ধাই এ অহে জননী মা কিননি দাৰুণী ত খুব ভাল লাগিল বাইদেউ আৰু আপুনি কৈছে যে আপোনাৰ এই যিখন হাৰমনিয়াম আপোনাৰ কাষতে আছে এই হাৰমনিয়ামখন আপোনাৰ মায়ে কিনিছিল আৰু মাৰ মৰমটো যেন তাত সোমাই আছে আজি আমি অনুষ্ঠানটো সামৰোঁ এনেকুৱা এটি গীতেৰে যিটো আপুনি মাৰ কাৰণে গাব বিচাৰিব আৰু সেই হাৰমনিয়ামখন লৈ গালে ভাল লাগিব

প্ৰথম খণ্ডটিৰ পৰা বিদায় লৈছোঁ পৰৱৰ্তী খণ্ডত আকৌ এবাৰ আমি হাফেজা বেগম চৌধুৰী বাইদেউৰ সৈতে তেখেতৰ সুৰীয়া জীৱনৰ কথা পাতিম আধক সুন্দৰৰ অনুষ্ঠানটিৰ আজিলৈ ইমানতে অন্ত পৰিল আজিৰ অনুষ্ঠানত বিশিষ্ট কণ্ঠশিল্পী হাফেজা বেগম চৌধুৰীৰ সৈতে হোৱা সাক্ষাৎকাৰৰ প্ৰথম খণ্ডটি শুনিলে সাক্ষাৎগ্ৰহণ আৰু প্ৰযোজনা আছিল ইন্দ্ৰজিত দাসৰ শিল্পীগৰাকীৰ সৈতে হোৱা সাক্ষাৎকাৰৰ দ্বিতীয় খণ্ডটি শুনিবলৈ পাব অহা সপ্তাহৰ এই একেটা বাৰৰ এই একে সময়তে